এটো সিক্রেট গলি অফ ফ্যান্সি বাজার খালি 10 টাকা 20 টাকা 10 টাকা 20 টাকা 10 টাকা 20 টাকা 10 টাকা 20 টাকা 50 টাকা টুকারি আছে 80 টাকা তিনটা हाय गाइस सो आज भिडियो अपना गुवाहाटी फैंसी बाजार एनेकुआ किसान सिक्रेट गली सिक्रेट दुकान किसान देखा जो अपना मात्र 50 टका दुटा टप और 80 टका तीनटा टप नाइबा तीनटा फ्रक आपनलगे किनिबले पारिबो आरो लगते देखा गुवाहाटी फैंसी बाजार किसान दुकान और मजा मजा कलेक्शन और लगते कम केटामान ट्रिप्स एंड ट्रिक्स तो बोलक तेंते भिडियो आरम्भ करूँ सो गाइस अभी आही पाई गलो फैंसी बाजार और इफालर जो फुल गली है न जो बहुत बेसि फुल पाए मैं फुल गली नाम दिशो तो फुल गली हो पे इतना मैं सुमाइसू और सीधा इतना प्रथम एक्सप्लोर करम जोबाक मानने फुटपाथ लगे थके स्टल कारण तक प्रडक्टबाक दाम बहुत बेसि कम है जीत सो फैंसी बजार सोमा कबाटाओ गली आए मैं स्पेसियलि फुल गली हो पे सोमाओ कारण सीफाल सोमा कि राइट साइडे कबाखनो एने फुटपाथत दुकान आए जो ओनली 150 रुपीज और 200 खूब धुनिया धुनिया कपड़ब पाए प्रथम मैं चाहिए रखिल दूटान कुर्ती और यह स्टल कुर्ती दी आसे ओनली 150 रुपीजत और कलेक्शन तो खूब बेसि धुनिया आसे कि इतना प्रब्लेम सज इश्यू तो इतने ओनली एट सजे एवेलेबल थके एल सज नाइबा एक्सएल सज तो मोर जी सज निमिले तारे गली जो अक आगे गई देखा पाल एज दादा क्रप टप सेल कर देखने पासी जारार टप और इंटर टप दी आनलि 200 टकत और कलेक्शन विराट बेस मजा आपको जनेकवा कलर लगे मानने खूब धुनिया धुनिया कलेक्शन तक एवेलेबल आज मैंने किसान दुकानों जन एने कलेक्शन नाथा जोबा कलेक्शन आपलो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 
পিছত হে সেম ক্রপ টপ সেল কৰি আছিলে তো ভাগ্যে মই হে আগৰ দোকানখন একো নললু বাৰু সো ইয়াতে মজা মজা জুৱেলৰিও আছে এবৰ ৱাও সব ডিজাইন বেলেগ বেলেগ সো ইয়াতে আপোনালোকে ডেইলি ওয়্যার পার্টি ওয়্যার অফিস ওয়্যার জেনুকা ধৰণৰ আপোনালোকৰ মানে জুৱেলৰি লাগে তেনুকা জুৱেলৰি ইয়াতে আপোনালোকে পাই যাব আৰু জুৱেলৰি বিলাকৰ স্টার্টিং প্রাইস অনলি 20 ৰুপিছ আছিলে মানে 20 টকাৰ পৰা আপোনালোকে খুব ধুনিয়া ধুনিয়া কালেকশন আপোনালোকে ইয়াতে পাই যাব আৰু এবৰ দেখিবলৈ পাইছে ইমান বেছি মানে কসমেটিক্সৰ বস্তু আছে ৰাবৰ হক বো হক মানে ইমান ধুনিয়া ধুনিয়া কালেকশন ইয়াতে এভেলেবল আছে আৰু অনলাইনটো এইবিলাকৰ প্রাইস বহুত বেছি হয় 250-300 হয় কিন্তু ইয়াতে আপোনালোকে পাই যাব অনলি স্টার্টিং ফ্ৰম 10 ৰুপিছ আপোনালোকে দিল্লীৰ সৰোজিনী মার্কেটৰ কথা শুনিছেনে দিল্লীৰ যোনটো সৰোজিনী মার্কেট হয় ন সৰোজিনী মার্কেটত ইমান কম দামত বস্তু পায় ঠিক তেনেকে আমাৰ গুৱাহাটীৰ সৰোজিনী কবলৈ গ'লে আমাৰ ফেন্সিখন হয় ফেন্সিটো ইমান কম কম দামত মানে বস্তুবোৰ পায় ন এফালে এজন দাদাই আমাৰ লেডিজ ট্ৰাউজাৰবিলাক অনলি 100 টকা সেল কৰি আছিলে দাদাজনৰ তাততো কালেকশ্যন একদম পুৰা ভৰপূৰ আছিলে কিন্তু কোৱালিটি হে কোৱালিটি ইমানো বেছি ভাল নাছিলে কিন্তু হেয়াও মানুহবিলাকে লৈ আছে বাৰু এনেকে জোৰা 100 টকা ফেন্সি বজাৰৰ এনেকুৱা ফুটপাথৰ দোকানবিলাকত আপোনালোকে হোম এচেনচিয়েল যেনে ধৰক গাৰুৱাৰ বেডশ্বীট গামোচা যেনেকুৱা ধৰণৰ মানে আপোনালোকৰ বস্তু লাগে সকলোবিলাক আপোনালোকে ষ্টাৰ্টিং ফ্ৰম 50-100 এনেকুৱাৰ পৰা পাই যাব কিন্তু ফুটপাথৰ যে দোকানবোৰ হয়তো বহুত জল্দি বন্ধ হৈ যাবগৈ কাৰণ ওপৰৰ পৰা বোলে অৰ্ডাৰ আহিছে এই দাদাজনে তাকে কৈ আছে শুনকচোন হিমন্ত বিশ্ব শৰ্মা হয় নেকি কিয় দোকানবোৰ উঠাব দিছে সেইকাৰণে উঠাব দিছে তো কাৰ কথা সুধিব মানে আমাৰ হিমন্ত শৰ্মাই কৈছে ফুটপাথত যিমান যি দোকান আছে এইবোৰ উঠাবৰ কাৰণে কিন্তু তেওঁলোকে এতিয়া সেনেকৈ হেৰি কৰিয়ে চলি আছে যিহেতু মানে তো তেওঁলোকে যদি আমাৰ দোকানবিলাক উঠাই দিয়ে চলিব কেনেকৈ হয়নে সো ৰাইজ এতিয়া আপোনালোকক লৈ যাম ফেন্সি বজাৰৰ সেই মেইন ভিতৰৰ গলিবিলাকত য'ত আপোনালোকে সোমালে প্ৰথমতে শুনিবলৈ পাব 10 টকা, 20 টকা, 50 টকা, 100 টকা মানে য'ত আপোনালোকে কম দামৰ মানে আৱাজ এটা শুনে তাতে আপোনালোকে চিধা দৌৰি যাব কি চেল কৰি আছে বুলি আৰু ফেন্সি বজাৰৰ এই গলিৰ দোকানবিলাকত আপোনালোকে এনেকুৱা এনেকুৱা মজা মজা কিছুমান এণ্টিক পিচ পাব যিবিলাক বস্তু আপোনালোকে ডাঙৰ ডাঙৰ দোকানতো নাপায় আৰু ইয়াতে হোম এচেনচিয়েল হওক কিটচেন এচেনচিয়েল হওক সকলোবোৰ বস্তু আপোনালোকে খুব সস্তাত পাই যাব কিন্তু যিকোনো এটা বস্তু কিনাৰ আগতে আপোনালোকে ধুনীয়াকৈ সেইটো লাৰি পিটিকে চাই ল'ব দোকানখন নহ'লে আকৌ ঘৰ আহি কিবা যদি আকৌ ডিফেক্টেড দেখা পায় আকৌ মনটো বেয়া লাগিব আৰু এইবোৰ যি অসমীয়া গহনাবিলাক দেখিছে এইবিলাকৰ প্ৰাইজ অনলি 200 টকাৰ পৰা আৰম্ভ আছিলে গুৱাহাটী ফেন্সি বজাৰত বৰ্তমান ইমান কম কম দামত বস্তুবিলাক চেল কৰি আছে আপোনালোকৰ ওপৰৰ পৰা তললৈকে মানে জোতা কাপোৰ যি যি লাগে মাত্ৰ 1000 টকা এটা যদি আনে ন সকলোবোৰ বস্তু আপোনালোকে পাই যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে 200-250 টকাত এইবোৰ কাৰ্গো পেণ্ট দি আছিলে ইয়াৰ ল'ৰাও পিন্ধিব পাৰে ছোৱালীও পিন্ধিব পাৰে এইফালে এজন দাদাই মাত্ৰ 100 আৰু 150 ৰুপিছত খুব ধুনীয়া ধুনীয়া স্পেগেটি টপ ক্ৰপ টপ এইবোৰ চেল কৰি আছিল আৰু তেওঁলোকৰ তাত কালেকশ্যনটো মানে নেক্সট লেভেল আৰু এইফালে মাত্ৰ 250-300 আপোনালোকে ক্ৰপ টপ শ্বাৰ্টৰ কম্বো বেগ আপোনালোকে পাই যাব আৰু এইবোৰ ড্ৰেছৰ কালেকশ্যন চাওকচোন ড্ৰেছবিলাকৰ কালেকশ্যন
কালেকশন যে বহুত ধুনিয়া ধুনিয়া আছিলে আৰু এবোৰৰ প্ৰাইচ আছিল অনলি 250-300 মইতো আপোনালোকক কেটামান ডিজাইন আৰু কালেকশনহে দেখাইছো তেওঁলোকৰ তাতো একদম ভৰপূৰ মাত্ৰাত মানে সকলোবোৰ এভেলেবল আছিলে ফেন্সি বজাৰত কেৱল লেডিছৰ কাপোৰেই নহয় জেন্সৰ কাপোৰ বাচ্চাৰ কাপোৰ খুব কম কম দামত পায় এফালে জেন্সৰ শ্বাৰ্ট দি আছিলে 150-200 ৰুপিজত আৰু কম দাম হ'ল বুলি যে তেওঁলোকৰ তাত মানে কালেকশ্যন বেয়া আছিল সেইটো নহয় এফালে লেডিছৰ ৰিপ জিন্স হওক তাৰপিছত কাৰ্গো পেণ্ট হওক যেনেকুৱা ধৰণৰ আপোনালোকক জিন্স লাগে অনলি 500-550 আপোনালোকে পাই যাব এইবোৰ মই হোৱাইট পেণ্টটোৰ দাম উৰ্বানিকত চেক কৰিছিলোঁ তাতে দেখাই আছিলে 1200 টকা আৰু একে চেম পেণ্টটোৱে ইয়াত দাদাজনে দি আছিলে 500ত ইয়াতে আপোনালোকে নাইটিও পাই যাব এইফালে দাদাজনে খুব ধুনীয়া ধুনীয়া নাইটি মাত্ৰ 200 টকা চেল কৰি আছিলে তাকে এটা দুটা মই চাই আছোঁ মাৰ বাবে এইফালে আপোনালোকে লং স্কাৰ্ট শ্বৰ্ট স্কাৰ্ট তাৰপিছত পালাজো পেণ্ট সকলোবোৰ আপোনালোকে 100-150ৰ পৰা পাই যাব আৰু এতিয়া আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ মোৰ সেই কুৰ্তি কিনা চিনাকি দোকানখন য'ৰ পৰা মই খুব ধুনীয়া ধুনীয়া কালেকশ্যনৰ কুৰ্তি পিন্ধো আৰু মই যোনটো কুৰ্তি পিন্ধি আছোঁ এইখন দোকানৰ পৰাই লোৱা এইটো ডিজাইনৰ ফ্ৰক আজিকালি ফেঞ্চি বজাৰত খুব বেছি ট্ৰেণ্ডিঙত আছে সকলোৰে দোকানত এই ফ্ৰকটো এভেলেবল আছে মাত্ৰ 200 টকাত এইটো আপোনালোকে পাই যাব আৰু কুৰ্তিবোৰৰ কালেকশ্যনটো আপোনালোকে দেখুৱাইছোঁ এতিয়া আপোনালোকে ভাবিছোঁ অকণমান চেণ্ডেল দেখাওঁ বুলি ফুটপাথত থকা জুতি আছিলে ফ্লেট আছিলে তাৰপিছত হিলছো আছিলে সকলোবোৰ মাত্ৰ 200 টকাত দি আছিলে আৰু এইফালে এই দাদাজনে মাত্ৰ 100 টকাত টোট বেগবিলাক চেল কৰি আছিলে এই টোট বেগবিলাক আপোনালোকে ডেইলি ইউজেছ হওক নাইবা কলেজ নিবৰ বাবে ইউজ কৰিবলৈ পাৰে 50 টকাত 2টা দি আছে 80 টকাত 3টা প্ৰথমতে মই যেতিয়া শুনিলোঁ 50 টকাত 2টা 80 টকাত 3টা কাপোৰ দি আছে মই বোলো পূৰা বস্তা ভৰাই আজি কাপোৰ কিনি লৈ যাম মই কিন্তু যেতিয়া মই ওচৰত মানে গৈ পেলাই কাপোৰবোৰ নিজে মানে চুই কেনে চালোঁ ন একেবাৰে ভাল কাপোৰ নাছিলে ইফালে ছিগা ইফালে ফাটা ইফালে সূতা ওলোৱা মানে টোটেলি ডিচএপইণ্টমেণ্ট আহি গ'লগৈ একেবাৰে ভাল কালেকশ্যন নাছিলে তেওঁলোকৰ তাত এতিয়ালৈকে মই আপোনালোকক ফেঞ্চি বজাৰ যিমানকেইখন দোকান গলি এইবোৰ যে দেখাইছোঁ এইবোৰতো মাত্ৰ 100%-20%হে দেখাইছোঁ ইয়াততো এনেকুৱা এনেকুৱা কিছুমান গলি আছে য'ত সকলোবোৰ বস্তু একদম হ'লচেল প্ৰাইচত পাব এইফালে গৈ দাদাজনে লেডিছৰ শ্বৰ্ট ড্ৰেছ লং ড্ৰেছবিলাক মাত্ৰ 50 টকাত চেল কৰি আছিলে এইটো চিক্ৰেট গলি অফ ফেঞ্চি বজাৰ আচলতে কোৱাত মোৰ ভুল হ'ল চিক্ৰেট গলি নহয় চিপেষ্ট গলি বুলিহে ক'বলৈ লাগিছিলে কাৰণ এই গলিটোৰ ভিতৰত যিমান যি দোকান আছে ষ্টলবিলাক আছে সকলোবোৰ বস্তু খুব কম দামত পোৱা যায় নিজে শুনক চ' ফেঞ্চি বজাৰ আহিলে আপোনালোকে ফুটপাথৰ দোকানবিলাকৰ উপৰিও এনেকুৱা দোকানবিলাকতো আপোনালোকে কাপোৰবিলাক কিনিবলৈ পাৰে এনেকুৱা ডাঙৰ ডাঙৰ দোকানটো তেওঁলোকে কালেকশ্যন খুব মজা মজা ৰাখে কিন্তু দামবিলাকহে অলপমান বেছি এতিয়া পিছে মই গৈ আছোঁ ফেঞ্চি বজাৰৰ সকলোতকৈ ফেমাছ সেই ঠাইডোখৰলৈ যোনটো হৈছে মছজিদ গলি আৰু মছজিদ গলি আহিলে আপোনালোকেতো গম পায় ইয়াতে এখন ফেমাছ দোকান আছে সেইখন হৈছে MS বেগ হাউচ চ' এই দোকানখন ফেঞ্চি বজাৰৰ মোৰ আটাইতকৈ প্ৰিয় দোকান হয় কাৰণ ইয়াত আহিলে মই কিবা নিজৰ একদম জান্নাতত আহি পোৱা নিচিনা লাগে ইয়াতে অহাৰ পিছত ট'টেলি মই ব্লেংক হৈ যাওঁগৈ কাৰণ ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে কোনফালে যাওঁ কোনফালে নাযাওঁ কি লওঁ কি নলওঁ এনেকুৱা কনফিউজন আহি যায়গৈ আৰু মই জানো ইয়াতে অহা প্ৰত্যেকজনী ছোৱালী মোৰ নিচিনা ছেইম কণ্ডিশ্যনেই হয় কাৰণ এওঁলোকৰ তাত কালেকশ্যনেই ইমান ধুনীয়া ধুনীয়া আছে মানে যোনফালে যাওঁ সেইফালে চকুত লাগি যায়গৈ আৰু এইবোৰ যে ফ্লেটবোৰ দেখিছে এইবোৰ মাত্ৰ 200 টকাত তেওঁলোকে দি আছিলে আৰু ফ্লেটৰ কালেকশ্যন আপোনালোকে চাওক গোটেইকেইযোৰ ফ্লেটৰ কালেকশ্যন একদম মজা মজা আছিলে আচ্ছা তো MS বেগ হাউচ বুলি ক'লে কিছু লোকে কনফিউজনটো থাকিবলৈ পাৰে যে ইয়াতে কেৱল বেগে পায় নেকি আচলতে নহয় ইয়াতে বেগ পোৱাৰ উপৰিও খুব ধুনীয়া ধুনীয়া কালেকশ্যনৰ ফুটৱেৰ হওক হিলছ বুট চেণ্ডেল হোম ডেকৰ আইটেম কিচেন এচেঞ্চিয়েলছ মেকআপ প্ৰডাক্ট সৰু সৰু বাচ্চাবিলাকৰ খেলা বস্তু তাৰ উপৰিও খুব ধুনীয়া ধুনীয়া ডিজাইনৰ বেগ আৰু ফুটৱেৰবিলাকো আপোনালোকে পাই যাব আৰু ইয়াতে কেৱল লেডিছৰ বস্তুৱে নহয় ইয়াতে জেন্সৰ চেণ্ডেল হওক বুট হওক জোতা হওক সকলোবোৰ ইয়াতে এভেইলেবল আছে আৰু গোটেই ফেঞ্চি বজাৰৰ ভিতৰত MS বেগ হাউচখন সকলোতকৈ ফেমাছ হোৱাৰ ৰিজনটো হৈছে ইয়াতে যোনবিলাক প্ৰডাক্ট পায় সকলোবিলাক প্ৰডাক্টৰ দামে একদম হ'লচেল ৰেটত মানে পোৱা যায় আৰু কালেকশ্যনো তেওঁলোকৰ তাত খুব ধুনীয়া ধুনীয়া থাকে এতিয়া এই হিলযোৰ দামে চাই লওক 390 টকাত আপোনালোকে ইমান ধুনীয়া গ্লিটাৰী হিল পাই আছে মানে কেনেকৈ পচিবল হ'লে অনলাইনটো এইবিলাকৰ দাম 800-900ৰ পৰা ষ্টাৰ্টিঙে হয় কিন্তু MS বেগ হাউচত আপোনালোকে 500 টকাটো খুব ধুনীয়া মানে একদম ব্ৰেণ্ডেড আপোনালোকে বস্তু পাই যাব আৰু এতিয়া মই ডেইলি ৱেৰৰ কাৰণে এযোৰ ক্ৰক চাবলৈ আহিছোঁ আৰু ক্ৰকছৰ দামটো আপোনালোকে জানে ষ্টাৰ্টিঙে 2000 টকা হয় আৰু ইয়াতে চাওকচোন মাত্ৰ 410 টকাত আপোনালোকে ইমান ধুনীয়া মানে ক্লাছি ডিজাইনৰ ক্ৰকছ পাই আছে তাত থকা দাদাজনে কৈ আছিলে কিবা কে পপ নে কিবা কোৰিয়ান ডিজাইনৰ জোতা চেণ্ডেলবিলাক আহিছে তো এয়াই হৈছে সেইবোৰ জোতাবিলাক কিন্তু এনেকুৱা ওজন আছিল নহয় কোনে পিন্ধিব এসোপা তো কোনোবাই যদি ভাল পাইছে মানে আহি যাব পাৰে MS বেগ হাউচ কিন্তু মই পিছে এনেকুৱা হিলবিলাকহে বেছি ভাল লাগিছে ইমান ধুনীয়া কালেকশ্যন আছিলে আৰু এইযোৰ হিল চাওক কোনে পিন্ধে বাৰু এনেকুৱা হিল ইমান ওখ হয় এক বেগেড হয় চাওকচোন তো মডেলিং যোনে যোনে কৰে মানে তেওঁলোকৰ কাৰণে এইবোৰ পাৰফেক্ট হয় আমিতো এইবোৰ মানে পিন্ধিব নোৱাৰোঁ কিন্তু এনেকুৱা ক্লাছি হিলবিলাক আপোনালোকে ষ্টাৰ্টিং 500ৰ পৰা পাই যাবগৈ ইয়াতে
সো গাইস বহুত দেখালো আপোনাক হিল স্যান্ডেল এতিয়া আপোনাক দেখাম ব্যাগ বিলাক কারণ এম এস ব্যাগ হাউস যেটা আছো তো ব্যাগ তো দেখাব লাগবেই সো ব্যাগর কালেকশনও মানে নেক্সট লেভেল আসে আপনার ডাঙর পর সরু কেনকা কেনকা ডিজাইন লাগে এই ব্যাগটা চাও 250 রুপিজত ইমান ধুনিয়া মানে গ্লিটারি থাকা মানে সিকুয়েন্স থাকা ব্যাগ আপনাদের পাই যাবগে সকল ক্যাটেগরি এতে ব্যাগ আছে ডাঙর পর সরুলেকে আর ব্যাগ বিলাকর স্টার্টিং প্রাইস আসলে 50 টাকা যা সরু সরু ব্যাগ হয় সেই ব্যাগ 50 টাকা দিয়ে আসে আর কিবা সেলও লাগি আসে সেলতো কিছু ব্যাগ দিয়ে আসে আপনার দেখাম বারো কিন্তু এইবর যা স্লিং ব্যাগ আসে এইবর স্টার্টিং 200-300 আপনার পাই যাব আর এইবর চাকসুন এই ব্যাগবুরে সেলত লাগি আসে কিনা ক্লাচ নে কি কয় তো 150 রুপিজত এনেকাবিল ক্লাচ দিয়ে আসে সেলত ময়ো পিছিয়ে ইয়ারপা দুটা ব্যাগ লো কম দামত পায় আর কি কি ললো পিছিয়ে ঘর গিয়ে আপনার দেখাম পিছিয়ে মোর নিচিন ব্যাগ ভাল পো আর কোন কোন আছে ভিডিওটা চাই থাকা কমেন্ট করে জানাবসন মানে মানে ব্যাগ ইমান বেশি ভাল পাও মানে কি কম আপনার তো হে আর দুই এটা কিনা কবি লো আর এটা এই এম এস ব্যাগ হাউসের পর ওলাই যা সিধা সিধি গলি আছে এই গলিটির ফলে যান আপনাদের দোকানবিল দেখব সকলব হোলসেল দোকান হয় তো এনেক সিধা সিধি গিয়ে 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 মানে অকান আগুয়াই যাম এই বাইদেউ অকান আঁতরি দিয়ক প্লিজ তো এইবর যান যে কাপড়ের দোকান হোক কাপড় টপ জিন্স যুর দেখেছে সকলব হোলসেল হয় স্টার্টিং 100-200-300 জিন্সবিল পাই যাব 500-এর স্টার্টিং আর এইবর যে আপনাদের হেয়ার এক্সেসরিজবিল দেখেছে ক্লাচ রবর যান যে আছে সকলবিল হোলসেল দোকান হয় আর আপনাদের যদি কিনা দোকান সোকান আরম্ভ করি বলে ভাবিছে ইয়ারপর আপনাদের হোলসেল প্রাইজত লো যাবলে পারিব বহুত বস্তু আছে লিপস্টিক নেল পলিশ আর আপনাদের যান যে দেখেছে সকলব হোলসেল হয় ইভেন মানে যা জিন্স পিনি আইসো সেই জিন্স তো মাত্র 500-এর ইয়ারপরাই লওয়া হয় তো মূর মানে যান যে কাপড় আছে প্রায় ফেন্সি বাজার প্রায় মানে কিনো আচ্ছা রাইস তো এইবরে আসলে মোর আজির ফেন্সি বাজার একদম ধামাকা লুট এটা মানে আপনার ঘর ঘর বলে দেখাও যে ফেন্সি বাজার পর আমি কি কি কিনলো হয় নাই আচ্ছা তো ফাইনালি এটা আপনার মানে দেখো বলে উলাইছো যে ফেন্সি বাজার পর মানে কি কি কিনলো তো মোর ফার্স্ট মানে জি মানে ললু আর এটু হইছে এটা ধুনিয়া ড্রেস আসলে এটা ড্রেসও কবলে পারি মানে শর্ট কুর্তিও কবলে পারি আপনাদের যেনকা মানে হেয়ার স্টাইল করব বিচার আর আর এই কুর্তিটো মই সাইডর ফেলে যোনটা মানে ফুটপাথত দোকান বিলাক যে থাকে তারপর মই লৈছিল আর সদ্যহতে নম্বর মেনশন করে দিব একদম পাহরি গেছো রসিদ খান চালে কম
তাৰপৰা আপোনালোকৰ সবচে কোনটো বেছি ভাল লাগিলে সেইটো কমেণ্টত লিখি দিব। বাকী নেক্সট ভিডিঅ'তে লগ পাম।